পুনৰ উত্থাপন হৈছে মিয়াৰ প্ৰসংগ। 2024 চনৰ লোকসভা নিৰ্বাচনলৈ পাঁচত মাথো কেইটামান মাহ আছে। ইতিমধ্যে সেই নিৰ্বাচনক লৈ প্ৰত্যেকটো ৰাজনৈতিক দল, শাসকীয়ই হওক বিৰোধীয়ে হওক, ব্যাপক তৎপৰতা আৰম্ভ কৰিছে। প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চাও ইতিমধ্যে পূৰ্ণগতিত চলি আছে। একে সময়তে এতিয়া আহি পৰিছে অসমৰ ৰাজনীতিত অতি গুৰুত্বপূৰ্ণ বিবেচিত হোৱা মিয়াৰ প্ৰসংগ, অৰ্থাৎ মুছলমান লোকৰ কথা। মিয়াৰ প্ৰসংগ অহাৰ লগে লগেই আচলতে ৰাজ্যৰ ৰাজনীতিত এটা নতুন চৰ্চা আৰম্ভ হয়। শাসক বিৰোধীয়ে এই মিয়াৰ প্ৰসংগক লৈ ৰাজনীতি কৰা আৰম্ভ কৰে আৰু এই মিয়াৰ প্ৰসংগটো বিগত সময়ছোৱাত ৰাজ্যৰ ৰাজনীতিত ব্যাপক হাৰত ব্যৱহাৰ হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বে কিন্তু মিয়াৰ প্ৰসংগটো ৰাজ্যৰ ৰাজনীতিত খুব মুকলিকৈ আলোচনা কৰা হোৱা নাছিল, মুছলমান হিন্দু বুলি মুকলিকৈ আলোচনা কৰা হোৱা নাছিল। কিন্তু শেহতীয়াকৈ যিটো ৰাজনৈতিক ধাৰা আৰম্ভ হৈছে, যিটো ৰাজনৈতিক বাক কথন আৰম্ভ হৈছে, তাত কিন্তু মিয়া, মুছলমান, হিন্দু এনেকুৱা কথাবোৰ খুব সঘনে আহিবলৈ লৈছে আৰু এইটো সাধাৰণ এটা ব্যাখ্যাত পৰিণত হৈছে যে মিয়া, হিন্দু, মুছলমান। শেহতীয়াকৈ AIUDFৰ প্ৰধান তথা ধুবুৰী সাংসদ বদৰুদ্দিন আজমলে মিয়াৰ প্ৰসংগত এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে আৰু সেই মন্তব্যৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই তেওঁ কি ক'লে সেই কথাটোক লৈ এটা ব্যাপক চৰ্চা হৈছে আছে। বদৰুদ্দিন আজমলে মিয়াৰ প্ৰসংগত কি ক'লে? বদৰুদ্দিন আজমলে কালি এটা মন্তব্য কৰিছে যে গুৱাহাটীত যদি তিনিদিনৰ কাৰণে মিয়া লোক নাথাকে, মিয়াসকল নাথাকে, তেনেহ'লে মৰিশালিত পৰিণত হ'ব, কবৰস্থানত পৰিণত হ'ব। ইয়াৰ জৰিয়তে বদৰুদ্দিন আজমলে এটা কথা বুজাব খুজিলে যে গুৱাহাটীৰ ব্যৱসায় বাণিজ্য, গাড়ী চালনা বা বিভিন্ন ধৰণৰ কাম কাজ কৰি আহিছে মুছলমান লোকসকলে, অৰ্থাৎ মিয়াই। গতিকে সেই মিয়াসকল যদি দুই তিনিদিনৰ কাৰণে গুৱাহাটীৰ পৰা আঁতৰি যায় তেনেহ'লে গুৱাহাটীখন এটা মৰিশালিৰ দৰে পৰিৱেশ সৃষ্টি হ'ব, অৰ্থাৎ ইয়াত কাম কাজ নোহোৱা হৈ যাব, মানুহে কাম কৰাৰ পৰিৱেশ নাইকিয়া হৈ যাব, গুৱাহাটীখন এক কথাত অচল হৈ যাব বুলি তেওঁ অতি গুৰুত্বপূৰ্ণ এটা মন্তব্য কৰিছে। ইয়াৰ উপৰিও তেওঁ ক'লে যে অসমত যিমান গাড়ী চলি আছে, যিমান গাড়ী চালক আছে বা ড্ৰাইভাৰ আছে, তাৰ অধিকাংশই আচলতে মিয়া বা মুছলমান লোক। গতিকে তেওঁলোকো যদি কাইলৈ গাড়ী নচলায় বা কাম নকৰে তেনেহ'লে যাতায়তো অচল হৈ যাব, এনেকুৱা ধৰণৰ ইংগিতেৰে তেওঁ কথা কৈছে। অকল সিমানেই নহয় যে যিমান কনষ্ট্ৰাকশ্যনৰ কাম আছে, বিভিন্ন ধৰণৰ শ্ৰম জড়িত কাম আছে, শ্ৰমিক লগা কাম আছে, সকলো কামতে আচলতে মুছলমান লোকসকল বা মিয়া লোকসকল জড়িত হৈ আছে বুলি তেওঁ মন্তব্য কৰিছে আৰু ইয়াৰ জৰিয়তে তেওঁ এইটো কথা ক'ব খুজিছে যে ৰাজপথত চাৰি পাঁচদিন বহি দিলে বা ৰাজপথত বহি দিলে সেইটো কৰ্মসংস্কৃতি নুবুজায়। গাড়ী লৈ পইচা ঘটি গাড়ী সংগঠন কৰি গাড়ী লৈ ঘূৰি পইচা সংগ্ৰহ কৰিলেই সেয়া ৰাজনীতি বা কৰ্ম সংস্কৃতি নুবুজায়। অৰ্থাৎ এটা কথা বুজাব খুজিছে যে আমাৰ যিসকল তথাকথিত অসমীয়া আছে বা যিসকল হিন্দু লোক আছে তাতকৈ মিয়া লোকসকল বা মুছলমান লোকসকলে বেছি কাম কৰে আৰু সেই কামৰ জৰিয়তে আচলতে তেওঁলোকে নিজৰ দক্ষতা প্ৰমাণ কৰি আহিছে আৰু তেওঁলোক নাথাকিলে গুৱাহাটীকে ধৰি বিভিন্ন ঠাই বা বিভিন্ন এলেকাত এটা জনশূন্য পৰিৱেশ সৃষ্টি হৈ যাব, কাম কাজ অচল হৈ যাব। এই কথাটোৱে সাধাৰণ এটা ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। ইয়াৰ সমৰ্থনত বহুতে মন্তব্য কৰিছে যে আজমলে ঠিকেই কৈছে, বহুতে কৈছে যে আজমলে এই আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি যাতে মুছলমান ভোট তেওঁলোকৰ লগত থাকে, BJPলৈ নাযায় বা কংগ্ৰেছলৈ নাযায়, এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে আজমলে মিয়াৰ প্ৰসংগটো প্ৰায় উত্থাপন কৰি আহিছে। কিন্তু একে সময়তে ক'ব লাগিব যে আজমলৰ এই মন্তব্যৰ কিন্তু সমৰ্থন কৰিছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যদিও দেখাত BJP AIUDF বিপৰীত স্থানত আছে, বিপৰীত মেৰুত অৱস্থান কৰিছে, কিন্তু আজমলৰ এই কথাটো কিন্তু উনুকিয়াই আজমলৰ এই মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আজমলে ঠিক কথাই কৈছে আৰু এই কথাখিনিৰ পৰা অসমীয়া যুৱক যুৱতীসকলে শিক্ষা লোৱা উচিত, সঁচা কথা কৈ আছে। গতিকে অসমীয়া যুৱক যুৱতীয়ে এইটোৰ পৰা শিকিব লাগে। অৰ্থাৎ যি আজমলে কৈছে যে মুছলমান বা মিয়া লোকসকল নাথাকিলে গুৱাহাটী মৰিশালিৰ দৰে পৰিৱেশ সৃষ্টি হ'ব, অৰ্থাৎ এই কথা ক'ব খুজিছে যে মুছলমান লোকসকলে বা মুছলমান যুৱক যুৱতীসকলে যি কাম কৰি আছে সেই কাম যদি অসমীয়া ল'ৰা ছোৱালীবিলাকে নকৰে, অসমৰ যি হিন্দু বুলি আমি কওঁ, হিন্দু লোকসকলে যদি সেই যুৱক যুৱতীসকলে সেই কাম নকৰে তেনেহ'লে গুৱাহাটীখন অচল হৈ যাব, গুৱাহাটীৰ কাম কাজ ৰুদ্ধ হৈ যাব আৰু তেওঁ ভাষাত মৰিশালিৰ দৰে পৰিৱেশ সৃষ্টি হ'ব। গতিকে এই কথাটো হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে তেখেতে সমৰ্থন কৰিছে আৰু ইয়াৰ পৰা শিক্ষা ল'বলৈ কৈছে। এটা কথা ঠিক, যদিও ৰাজনৈতিক অংকৰে বা ৰাজনৈতিক লাভালাভৰ কথা আগত ৰাখি বদৰুদ্দিন আজমলে এই মন্তব্য কৰিছে, কিন্তু এই কথাটো কিন্তু সবিশেষ আলোচনা কৰাৰ প্ৰয়োজন আছে বা এই বিষয়টো গভীৰতালৈ যোৱাৰ প্ৰয়োজন আছে। যিকোনো সময়ত আমি একাংশ লোকে বা বিভিন্ন কিছু সংখ্যক ৰাজনৈতিক দলে মিয়া মিয়া বুলি তেওঁলোকক গৰিহণা দিয়ে বা তেওঁলোকক অগ্ৰাহ্য কৰিব খোজে বা আমাৰো এটা মানসিকতা আছে যে মুছলমান, মিয়া এইবিলাক দেশদ্ৰোহী, সমাজ বিৰোধী কামত লিপ্ত হৈ থাকে। কিন্তু একে সময়তে এই কথাটো এটা হিমন্ত বিশ্ব শৰ্মাৰ সমৰ্থন বা বদৰুদ্দিন আজমলৰ মন্তব্যৰ এটা কথা ঠিক যে মুছলমান যিসকল যুৱক বা মুছলমান যিসকল লোক তেওঁলোকে নিজৰ জীৱন ধাৰণৰ কাৰণে বা নিজৰ কৰ্মসংস্কৃতি যিধৰণে ধৰি ৰাখিছে তেনেকুৱা ধৰণৰ পৰম্পৰা বা তেনেকুৱা ধৰণৰ কষ্ট সহিষ্ণুতাৰ গুণ কিন্তু আমাৰ সমাজখনত এতিয়াও খুব কম দেখা যায়। যদিও মুছলমানৰ বহুত
বদনাম আছে, তেওঁলোকে বহুত চুৰ ডকাইত হত্যা হিংসাৰ লগত ঘটনাত বহুত জড়িত থকাৰ তথ্য আহে বা তেনেকুৱা ধৰণৰ কথাক লৈ বৰদিন আজমলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে বহু মুছলমান যুৱক যুৱতী এনেকুৱা ধৰণৰ দুষ্কাৰ্যত জড়িত হৈ থাকে। কিন্তু একে সময়তে কিন্তু আমি যদি চাওঁ, গভীৰতালৈ যদি চাওঁ, দেখা যায় যে আমাৰ দৈনন্দিন জীৱনত যিবিলাক কাম কাজৰ অতি মানুহৰ প্ৰয়োজন, শ্ৰমিকৰ প্ৰয়োজন, সেই সমগ্ৰ কাম কিন্তু একচত্ৰীভাৱে দখল কৰি আছে মুছলমান যুৱক যুৱতীসকলে বা মুছলমান লোকসকলে। আজি ঘৰ বনোৱা কামৰ পৰা হওক বা মাটি কটা কাম হওক বা গাড়ী চলোৱা বা আজি ডাঙৰ ডাঙৰ বিল্ডিং গুৱাহাটীত নিৰ্মাণ কৰি থকা হৈছে, তাৰ যিবিলাক শ্ৰমিক শ্ৰেণী আছে যিসকলৰ কষ্টৰ বাবে আচলতে গুৱাহাটীৰ দৰে ঠাইত ডাঙৰ ডাঙৰ বিল্ডিং নিৰ্মাণ হৈছে বা আজি শাক পাচলি বজাৰ হওক বা মাংসৰ বজাৰ হওক, তাৰোপৰি যিবিলাক পানীৰ কাম, ইলেক্ট্ৰিচিটিৰ কাম, এই সকলো কামত কিন্তু আমি দেখা পাইছোঁ যে গৰিষ্ঠ সংখ্যক লোকে, প্ৰায় 90-95% যিসকল লোক জড়িত হৈ আছে, যিসকলৰ শ্ৰমৰ বাবে এই কামবিলাক সমাপন হৈ আছে, সেইবিলাক কিন্তু মুছলমান সম্প্ৰদায়ৰ লোক। সেই কথাটো কিন্তু আমি অস্বীকাৰ কৰিব নোৱাৰোঁ। কিন্তু একেখিনি কামেই কিন্তু কৰিবলৈ আমাৰ যিখিনি তথাকথিত অসমীয়া, সেইসকলৰ মাজত কিন্তু এইবিলাক কাম কৰাৰ লোকৰ অভাৱ দেখা যায়। আৰু সেই অভাৱৰ কথা উপলব্ধি আমি মৰ্মে মৰ্মে উপলব্ধি কৰোঁ। আৰু ইয়াৰ জৰিয়তে এটা কথা স্পষ্ট হয় যে যিটো কৰ্মসংস্কৃতি বুলি আমি কৈ থাকোঁ, সেই কৰ্মসংস্কৃতিৰ অভাৱ হৈ আছে। আৰু যি কাৰণে আজি এই স্কিল ৱৰ্কাৰ নথকাৰ বাবেই আমাৰ সমাজখনত আজি এই কামবিলাক আচলতে মুছলমান লোকসকলে বা তেওঁলোকৰ যুৱক যুৱতীসকলে কৰিবলৈ বাধ্য হৈছে বা তেওঁলোক সেই ক্ষেত্ৰত স্কিল ৱৰ্কাৰ হিচাপে পৰিগণিত হৈছে, যিটো কাৰণে আজি বদৰুদ্দিন আজমলে খুব গৰ্বৰে ক'ব লগা হৈছে বা খুব সাহসেৰে কৈছে যে মুছলমান মিয়া বা মুছলমানসকল যদি গুৱাহাটীত 3-4 দিন নাথাকে তেনেহ'লে গুৱাহাটীখন মৰিশালীৰ দৰে পৰিৱেশৰ সৃষ্টি হ'ব, কবৰস্থানৰ দৰে হ'ব। আৰু এই কথাটো যদিও বদৰুদ্দিন আজমলৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ সংঘাত চলি থাকে, বিজেপি AIUDFৰ মাজত সংঘাত চলি থাকে, কিন্তু আজি এই মন্তব্য কৰাৰ পাছত, বদৰুদ্দিন আজমলে এই মন্তব্য কৰাৰ পাছত কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বদৰুদ্দিন আজমলক কটাক্ষ কৰা নাই, তেওঁক ঠাট্টা কৰা নাই বা তেওঁক সমালোচনা কৰা নাই, বৰং বদৰুদ্দিন আজমলে এই মন্তব্য সমৰ্থন কৰি অসমীয়া যুৱকসকলে তাৰ পৰা শিক্ষা ল'ব লাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। গতিকে এই বিষয়টোৱে কিন্তু এটা কথা ঠিক, যদিও ৰাজনীতি জড়িত হৈ আছে, মুছলমানৰ ভোট বেংক অটুট ৰাখিবৰ কাৰণে বদৰুদ্দিন আজমলে মুছলমান লোকসকলক প্ৰশংসা কৰিছে বা তেওঁলোকৰ কষ্ট সহিষ্ণুতা স্বীকাৰ কৰিছে, কিন্তু একে সময়তে কিন্তু ইয়াৰ আঁৰত যিটো সত্য লুকাইছে সেইটো কিন্তু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী তেখেতে উপলব্ধি কৰিছে। আৰু সেই উপলব্ধি অসমীয়া সমাজখনেও কৰি আহে বিভিন্ন সময়ত। আমি বিভিন্ন সময়ত আলোচনা, বিভিন্ন সময়ত বিতৰ্কত আমি কৈ আহোঁ যে যিবিলাক আমি সাধাৰণ বুলি ভবা কাম, যিবিলাক সাধাৰণ কাম বুলি আমি ভাবোঁ, সেই কামবিলাকৰ প্ৰতি আমাৰ অসমীয়া সমাজৰ যিখন তথাকথিত অসমীয়া সমাজৰ কিন্তু কোনো আগ্ৰহ বা কোনো উৎসাহ দেখা নাযায়। বৰং এটা চৰকাৰী চাকৰিৰ বাবে বা এটা ঠিকা ঠুকলি বা বিভিন্ন ধৰণৰ প্ৰলোভন, অন্যায় নিয়মৰ জৰিয়তে ধন টকা পইচা ঘটাৰ প্ৰতি যিটো আগ্ৰহ, তাৰ বিপৰীতে কিন্তু পানী, ইলেক্ট্ৰিচিটি, কনষ্ট্ৰাকশ্যন, এই কামবিলাকৰ প্ৰতি আমাৰ অসমীয়া যুৱকসকলৰ আগ্ৰহ কম, যি কাৰণে সেই অভাৱৰ বাবে আজি এই মুছলমান লোকসকল বা যিসকল বদৰুদ্দিন আজমলে মিয়া বুলি কৈছে তেওঁলোকে কিন্তু সেই কামখিনি আয়ত্ত কৰি লৈছে আৰু যিকোনো কঠিন কামেই তেওঁলোকে অনায়াসে কৰিছে আৰু তাৰ জৰিয়তে তেওঁলোকে যথেষ্ট উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। আজি গুৱাহাটী মহানগৰীখনত আমি দেখিছোঁ, গুৱাহাটী মহানগৰী প্ৰায় 18-20 লাখ লোকে বাস কৰে। সেই লোকসকলক দৈনন্দিন যিবিলাক কামৰ প্ৰয়োজন হয়, মাটি কটাৰ পৰা ঘৰ বনোৱাৰ পৰা পকা মিস্ত্ৰীৰ পৰা সকলো কাম কিন্তু আমি এটা শ্ৰেণীৰ লোকৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয়। আৰু তেওঁলোকৰ ওপৰতে এই শ্ৰমৰ যিখিনি কাম, যিখিনি আমাৰ দৈনন্দিন জীৱনত প্ৰয়োজন হয়, অথচ সেই কামখিনি দেখাত সৰু, কিন্তু এখন সমাজৰ বাবে, এখন মহানগৰীৰ বাবে বা এটা পৰিয়ালৰ বাবে অতি গুৰুত্বপূৰ্ণ। গতিকে সেই কথাটোৱে আচলতে বদৰুদ্দিন আজমলে আজি বুজাব খুজিছে আৰু সেই কথাটো আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্বই সমৰ্থন কৰি এটা কথা প্ৰমাণ কৰিব খুজিছে যে কৰ্ম সংস্কৃতি গঢ়িবৰ বাবে আমি যিমানে কথা কৈ নাথাকোঁ, যিমানে আমি বিভিন্ন ধৰণৰ সমালোচনাৰ সন্মুখীন নহওঁ, কিন্তু আমি নিজে কিন্তু সেই কামবিলাক কৰিবলৈ আগবাঢ়ি যোৱা নাই। আৰু যি কাৰণে শিক্ষা ল'বৰ কাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'বলৈ বাধ্য হৈছে। গতিকে এনেকুৱা এটা পৰিৱেশ অসমত সৃষ্টি হৈছে, এটা আমি কামৰ সম্পূৰ্ণ বিভাজন হৈ পৰিছে। মিয়াই এখিনি কাম কৰিবলৈ লৈছে, অসমীয়া যুৱক যুৱতীসকলে একাংশৰ বাদ দি অধিকাংশই চাকৰিমুখী হৈছে, ৰাজ্যৰ বাহিৰলৈ যাব লগা পৰিৱেশ সৃষ্টি হৈছে বা বিভিন্ন ধৰণৰ প্ৰলোভন, অন্যায় আশ্ৰয়লৈ পইচা ঘটিছে, ঠিকেই। কিন্তু একে সময়তে কিন্তু কোটি কোটি টকাৰ যিখিনি কাম এতিয়াও সৰু সৰু দেখাত কাম, কিন্তু বৃহৎ পৰিমাণৰ পুঁজি জড়িত হৈ থকা কাম কিন্তু এই মিয়া, আমি যিসকলক আমি মিয়া বুলি কওঁ, বহুতে মুছলমান সম্প্ৰদায় বুলি কয়, মিয়া বহুতে তুচ্ছাৰ্থত ক'ব খোজে, কিন্তু সেই লোকসকলে কৰি আহিছে। গতিকে এটা কথা আজি স্পষ্ট হৈ পৰিছে যে যদিও ইয়াত ৰাজনৈতিক অংক দুয়োটা পক্ষৰে জড়িত হৈ আছে, কিন্তু একে সময়তে কৰ্ম সংস্কৃতিৰ নামত আমাৰ অসমীয়া যিমানে হেৰি হুলস্থুল নকৰক, যিমানে তৰ্ক বিতৰ্ক নকৰক, কিন্তু ইয়াৰ আঁৰত কিন্তু এটা কৰ্মবিমুখ স্বভাৱ জড়িত হৈ আছে, যি কাৰণে আন্দোলনৰ কথা আহি পৰিছে। আজি বহুত সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বা বিভিন্ন লোকে কয় যে আন্দোলনত কিন্তু এটা কামৰ প্ৰতি আমি বেছি সজাগ সতৰ্ক হ'ব লাগিব, কৰ্ম সংস্কৃতিহে সমাজখন স্বাধীন বা
স্বাবলম্বী কৰি তুলিব পাৰিব কিন্তু তেনেকুৱা এটা পৰিৱেশৰ বিপৰীতে কিন্তু আমি বিভিন্ন সময়ত আন্দোলনৰ পথ লৈছোঁ কৰ্মসংস্কৃতিক দোহাই দি আমি বিভিন্ন ধৰণৰ সহজ পথে ধন ঘটাৰ পন্থা অৱলম্বন কৰিছোঁ গতিকে এই বিষয়বিলাক যদি আমি গভীৰভাৱে আলোচনা কৰোঁ ৰাজনীতিৰ ওপৰত উঠি ৰাজনীতিৰ ঊৰ্ধত উঠি যদি আমি কথাবিলাক সবিশেষ আলোচনা কৰোঁ তেনেহ'লে কৰ্মসংস্কৃতি এটা পৰিৱেশ গঢ়িবলৈ হ'লে বা এই কৰ্মসংস্কৃতিক অধিক আগবঢ়াই নিবলৈ হ'লে প্ৰত্যেকজন যুৱক যুৱতী নিজে কাম কৰি নিজে কোনো এটা বিষয়ত স্কিল হৈ বা দক্ষ হৈ যদি কৰ্মসংস্কৃতি পৰিৱেশ গঢ়ে তেনেহ'লে নিজে উপাৰ্জন বৃদ্ধি কৰাৰ লগতে সমাজখনতো এটা ভাৰসাম্য পৰিৱেশৰ সৃষ্টি হ'ব সমাজখনো উন্নয়নৰ পথত আগবাঢ়ি যাব আনৰ ওপৰত নিৰ্ভৰশীল নোহোৱাকৈ এটা সুন্দৰ সমাজ গঢ়ি তোলাত সহায় কৰি হ'ব গতিকে আজমল বৰদিন আজমলে বহুত সময়ত বিভিন্ন কথা কৈ বিতৰ্কৰ সৃষ্টি কৰে বিভিন্ন সময়ত তেওঁ সমালোচনাৰ সন্মুখীন হয় কিন্তু আজি যিটো তেওঁ গুৰুত্বপূৰ্ণ কথা ক'লে নিজৰ জাতি ভাইৰ কথা উত্থাপন কৰি যিখিনি কথা ক'লে সেইখিনি কিন্তু আমি কোনো কাৰণে অস্বীকাৰ কৰিব নোৱাৰোঁ কাৰণ যদিও মুছলমান লোকসকলৰ মাজত বিভিন্ন ধৰণৰ অন্যায় বিভিন্ন ধৰণৰ অপকৰ্ম চলি থাকে বহুতে সেইবিলাকত জড়িত হৈ আজি ড্ৰাগছ হত্যা হিংসাৰ লগত জড়িত হয় চুৰ ডকাইতিৰ লগত জড়িত হয় তেনেকুৱা বাতৰি আমি প্ৰত্যেকদিনাই সম্প্ৰচাৰ কৰি থাকিবলগা হৈছে আৰু সেই তাৰ ওপৰতো কিন্তু আজমলে মাজতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে মুছলমান বহু যুৱক দুষ্কাৰ্যত জড়িত হৈ থাকে যিটোৱে জাতিটোক বা এই লোকসকলক লজ্জিত কৰি আহিছে কিন্তু একে সময়তে কিন্তু আমি ক'ব লাগিব যিবিলাক সমাজৰ আমাৰ সমাজখনত প্ৰয়োজনীয় বা কঠিন কাম যিবিলাক কামৰ জৰিয়তে আচলতে যিবিলাক কাম সাধাৰণ মানুহে বা আমাৰ তথাকথিত যিসকল শিক্ষিত লোকে অৱহেলাৰ দৃষ্টিৰে চাই বেছি গুৰুত্ব নিদিয়ে সেই কামবিলাকৰ প্ৰতি কিন্তু সেই কামবিলাক নহ'লে কিন্তু এখন সমাজ চলি নাথাকে এখন এটা অফিচ চলি নাথাকে ৰাস্তা ঘাট নিৰ্মাণ নহয় ডাঙৰ ডাঙৰ অট্টালিকা নিৰ্মাণ কৰিবলৈ সম্ভৱ নহয় পানী যোগান প্ৰত্যেকটো ঘৰৰ পানী যোগান সম্ভৱ নহয় বা বৈদ্যুতিক যিবিলাক কাম আছে সেইবিলাক কাম সম্পন্ন নহয় কিন্তু সেই কামবিলাক কিন্তু এইসকল অৰ্ধশিক্ষিত যিসকল মুছলমান সম্প্ৰদায়ৰ যুৱক তেওঁলোকে কিন্তু সেই বিশেষ শিক্ষা নোলোৱাকৈ কাম কৰি কৰি অভিজ্ঞতা অৰ্জন কৰি কিন্তু এই ডাঙৰ ডাঙৰ কামবিলাক সমাপন কৰি আহিছে যিবিলাক কামৰ প্ৰতি আমাৰ তথাকথিত অসমীয়া সমাজখনে কিন্তু সদায় পিঠি দি আহিছে সেই কথাবিলাক গুৰুত্ব দিয়া হোৱা নাই গতিকে ৰাজনৈতিক উদ্দেশ্য থাকিলেও এই কথাটোৱে আজি এটা কথা প্ৰমাণ কৰিছে যে কৰ্ম সংস্কৃতিৰ ক্ষেত্ৰত আমি সকলোৱে সকলো কাম শিকি আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মাই সহমত প্ৰকাশ কৰাটোৱে কিন্তু বিশেষ তাৎপৰ্যপূৰ্ণ বহন কৰিছে।